হেল্ল' গাইজ, কি খবৰ সকলোলৈ? মোৰ অসমবাসী সকলো ৰাইজলৈ বৰদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি 24 তাৰিখ হয় ডিচেম্বৰৰ। আজি 12ৰ পৰা 25 ডিচেম্বৰ আৰম্ভ হ'ব আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ জন্মদিন হয়। সেই গতিকে ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ অকণমান, সেইকাৰণে ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ। কিন্তু মোৰ কি হওক খেলিমেলি লাগিলে নাজানো, মোৰ ভইচটো নাহিলে মানে, সেইকাৰণে মই এক্সট্ৰা ভইচ দি আপোনালোকক জনাইছোঁ। আজি আমি 25 ডিচেম্বৰ যিহেতু 12টাৰ পৰা সোমাব, সেই গতিকে মই মানে আমি চাৰ্চলৈ যাবলৈ ওলাইছোঁ ৱেলকাম কৰিবলৈ আমাৰ ঈশ্বৰক। সেই গতিকে অকণমান মই আমাৰ ঘৰ খ্ৰীষ্টমাছ বুলি কেনেকৈনো ঘৰখন সজাইছোঁ, লগতে আমাৰ চাৰ্চলৈ যাব ওলাইছোঁ। চাৰ্জৰ ডেকৰেশ্যনবিলাকো আপোনালোকক দেখুৱাম। আৰু মোৰ লগত বৰ্তমান আছে আমাৰ বাইদেউ, আৰু আপোনালোকে চাই থাকিব শেষলৈকে কি কি দেখাব পাৰোঁ, কি কি কৰোঁ আজি 24 ডিচেম্বৰ। সেইখিনি চাই থাকিব শেষলৈকে মোৰ ভিডিঅ'টো। ফুলত এনেদৰে লাইট দি দিছোঁ, এইবিলাক গোটেইবিলাক এইবিলাক ষ্টাৰ একেবাৰে ওপৰত ষ্টাৰটো দি। আমাৰ গেটখন যিহেতু দীঘলীয়া, সেইটো কাৰণে এইধৰণে আমাৰ লাইটিঙৰ ব্যৱস্থা কৰি দিছোঁ। আৰু এয়া দেখিবলৈ বাহিৰৰ পৰা এইধৰণে হৈছে। এয়া আমি চাৰ্জত পালোঁহি, এতিয়া আপোনালোকক দেখুৱাম চাৰ্জৰ ডেকৰেশ্যনবিলাক। ঘৰলে এতিয়াবিলাক ডিউটি ন, ধুনীয়া লাগিছে দেই। আমি এতিয়া ফিল্ডলৈ, স্কুলৰ ফিল্ডত আমি ডান্স কৰিবলৈ গৈ আছো, হয় নাই? হয় হয়, পুৰা নাচিবলৈ আহিছো আজি খ্ৰীষ্টমাছ বুলি। কোথায় যাবেন? না আমি কেন নাচি বাগি ঘৰ সোমালো। আৰু ইয়াত দেখাই দিছোঁ পুনৰবাৰ বাৰাণ্ডা পালোহি, আৰু চকলেট আৰু গিফ্টেৰে আমি ডেকৰেশ্যন কৰি ৰাখিছোঁ। সৰু ডাঙৰ সকলোবিলাক আছে। নিশা কমে 3টা বাজিছে, সেইটো কাৰণে বেটাহঁতেও 25 ডিচেম্বৰ যিহেতু সোমালে, সেইটো কাৰণে ফটকা ফুটাইছে গেটৰ মুখত, ফূৰ্তি কৰিছে। আৰু আজিলৈ ভিডিঅ'টো ইমানতে ৰাখিছোঁ। অহাকালি 25 ডিচেম্বৰ কি কি দেখুৱাব পাৰোঁ আপোনালোকক অকণমান চেষ্টা কৰিম। যদি ভাল লাগিলে কমেণ্ট এটা কৰিব, আৰু সকলো অসমবাসীলৈ মোৰ ফালৰ পৰা মেৰি খ্ৰীষ্টমাছ দিলোঁ। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।